পলিটিক্স নকৰিবা বন্ধু এই বিশেষ সম্প্ৰচাৰলৈ আপোনাক স্বাগতম জনাইছো মই কৃপাঞ্জল ৰাজবংশী আপুনি জ্ঞাত খবৰটো কাৰণ সোশ্যাল মিডিয়া হেণ্ডলিংত প্ৰায় 30ৰ পৰা 40 শতাংশ ব্যক্তিয়ে এই বিষয়টোক লৈ এতিয়া সম্প্ৰচাৰ কৰি আছে এই বিষয়টোক লৈ একোটা একোটা লাইন হলো লিখিছে আৰু সেই ট্ৰেণ্ডিংৰ বিষয়ে আপোনাক জনাই যাবলৈ চেষ্টা কৰিম জনাবলৈ লৈছো জুবিন গাৰ্গৰ প্ৰসংগত অসম জাতীয় পৰিষদক ফটোৱা বুলি কৰা মন্তব্যৰ পিছত এতিয়া ট্ৰেণ্ডিঙত কি আছে কি চলি আছে জুবিন গাৰ্গক কোনে কোনে উভতি ধৰিছে কোনে কোনে কি মন্তব্য কৰিছে জুবিন গাৰ্গে কি বুলি আৰম্ভ কৰিছিল জুবিন গাৰ্গে সঁচাকৈ এই বুলি ক'বলৈ বিচাৰিছিল নে আজি সোধাৰ উত্তৰত তেখেতে সেয়া তেওঁ ভুল কৰা বুলি ক'লে আৰু জুবিন গাৰ্গে সঁচাকৈ শ্লিপ অফ টাং হৈছিল নেকি আটাইখিনি কথা আপোনাক জনাবলৈ চেষ্টা কৰিম তথ্য সহকাৰে এতিয়া সৰ্বত্ৰ চৰ্চিত এই বিষয়টোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ এটা পইণ্ট হৈছে যে জুবিন গাৰ্গে প্ৰায়ে এনেধৰণৰ কিছু মন্তব্য কৰা আমি দেখিছোঁ আপুনিও দেখিছে কেতিয়াবা কেতিয়াবা আঘাত দিওঁতে জুবিন গাৰ্গে হয়তো নাভাবে কাৰোবাক আঘাত দিয়াৰ সময়ত জুবিন গাৰ্গে সঁচাকৈ নাভাবে নেকি কথা কওঁতে নাভাবে নেকি আৰু ৰাজনৈতিক প্ৰেক্ষাপটৰে যদি আমি কথা কওঁ বাকীবোৰ এই মুহূৰ্তত যিহেতু চৰ্চাত নাই গতিকে আমি আন কথাবোৰ সাঙুৰিব বিচৰা নাই কিন্তু জুবিন গাৰ্গে কথা কোৱাৰ সময়ত কাৰো কথা নাভাবে নেকি বা কি হ'ব পাৰে তাৰ পৰিণাম নাভাবে নেকি বিশেষত ৰাজনৈতিক ক্ষেত্ৰত সেয়া আমি কৰা প্ৰশ্ন নহয় ছ'চিয়েল মিডিয়াত এইসমূহ আপুনি যদি স্ক্ৰল কৰে আজিৰ দিনটোত বিশেষকৈ যদি আপুনি স্ক্ৰল কৰে তেতিয়াহ'লে সেইসমূহে দেখিব সকলোৱে কোনোৱে যদি কটু সমালোচনা কৰিছে কোনোৱে কৈছে 2010 চনৰে সেই জুবিনজনক আমি মিছ কৰোঁ তাৰপিছৰ জুবিনজনক আমি ভাল নাপাওঁ এয়া মন্তব্য আমাৰ নহয় আমি ছ'চিয়েল মিডিয়াৰ পোষ্ট আপোনালোক এজা এটাকে দেখুৱাবলৈ চেষ্টা কৰিম এনেধৰণৰ হৈছে আপুনি নিশ্চয় আৰু বহুবোৰ দেখিছে এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে জুবিন গাৰ্গে যিটো মন্তব্য কৰিলে সেই মন্তব্য সঁচাই তেওঁ ভুলক্ৰমে কৰিলে নেকি মন্তব্যটো কি আছিল প্ৰথমতে হয়তো জানিবলৈ মন যাব আমাৰ স্পষ্টীকৰণ আমি তাৰ পাছত স্পষ্ট কৰিব পাৰিম কথাখিনি আগবঢ়াই লৈ যোৱাত সুবিধা হ'ব কিন্তু আৰম্ভণিতে আপোনাক আমি মন্তব্যটো শুনাই ল'ব বিচাৰিছোঁ তাৰপাছত আমি স্ক্ৰীনশ্বটসমূহ পঢ়িবলৈ চেষ্টা কৰিম যিসমূহ স্ক্ৰীনশ্বট এতিয়ালৈকে মই সংগ্ৰহ কৰিছোঁ বা আপুনি দেখিছে হয়তো নতুবা বিভিন্ন প্ৰান্তৰ পৰা আহিছে আমি সেইসমূহ দেখুৱাবলৈ চেষ্টা কৰিম কি ট্ৰেণ্ডিঙত আছে ছ'চিয়েল মিডিয়াত শেহতীয়াকৈ জুবিন গাৰ্গে কৰা মন্তব্যটো শুনাইছোঁ আপোনাক মই নেতৃত্ব নলওঁ কাৰণ মোৰ পলিটিক্সত নাই প্ৰথম কথা খালি আমি ছ'চিয়েল লেফটিষ্ট মই বিজেপিও নহয় কংগ্ৰেছো নহয় এ জি পিও নহয় আৰু এটা কি নতুন ওলাইছিলে যে কি নাম হা কিবা ফটোৱা পাৰ্টি এটা যে কি নাম এ জে পি অঁ মই সেইবিলাক একো নহয় আমি ছ'চিয়েল লেফটিষ্ট মই মানুহৰ কাৰণে কাম কৰোঁ ফটোৱাই হয়তো মূলত কা আন্দোলন কৰিব আছে পাৰ্টি খোলে কাম লাগে মন্তব্যটোৰ পিছত এতিয়া আপোনাক জনাবলৈ লৈছোঁ কি হৈছে ইয়াৰ প্ৰতিক্ৰিয়া আপুনি চাব যে কা আন্দোলনৰ সময়ত যেতিয়া ছাত্ৰ সন্থাই কা আন্দোলনৰ গুৰি ধৰিছিল তাত সহায় কৰিছিল শিল্পী সমাজে আৰু সেই শিল্পী সমাজৰ সৈতে লুৰিণজ্যোতি গগৈৰ সৈতে একেলগে থকা সকলোকে আহ্বান জনোৱা জুবিন গাৰ্গৰ সেই পষ্টটো সকলোৱে হয়তো এতিয়াও বহু সময়ত লাইক কৰে সেই পষ্টটো প্ৰায়ে ট্ৰেণ্ডিঙত ওপৰলৈ উঠি অহা আমি দেখিবলৈ পাওঁ অসমত ছ'চিয়েল মিডিয়াত ট্ৰেণ্ডিঙত থকা এটা পষ্ট জুবিন গাৰ্গে যেতিয়া সকলোকে ওলাই আহিবলৈ কৈছে জুবিন গাৰ্গে যেতিয়া চানমাৰি খেলপথাৰত সকলোকে লগ হ'ম বুলি সময় দিছিল সেই পষ্টটো যথেষ্ট বেছি চৰ্চাত থাকে লুৰিণজ্যোতি গগৈৰ সৈতে অজাপৰ যিগৰাকী সম্প্ৰতি সভাপতি সেইগৰাকী লুৰিণজ্যোতি গগৈৰ সৈতে একে সময়ত কা আন্দোলনত ভাগ লোৱা জুবিন গাৰ্গৰ হঠাৎ কিয় এনে এক পৰিৱৰ্তন হঠাৎ কিয় বেয়া পোৱা হ'ল কিবা বিতুষ্টি জন্মিছে নেকি বিতুষ্ট নেকি লুৰিণজ্যোতি গগৈক লৈ বা অসম জাতীয় পৰিষদক লৈ নভবা নিশ্চিন্তাকৈ এটা কথা জুবিন গাৰ্গে কিয় ক'লে আমাৰ প্ৰশ্ন নহয় এয়া দুলু আহমেদে কৰা প্ৰশ্ন আপোনাক এক্সক্লুচিভলি দেখুৱাবলৈ চেষ্টা কৰিম নিউজ18ৰ দৰ্শকক শুনক দুলু আহমেদে কি কৈছে যে সঁচাকৈ ভুল হৈছে নেকি জুবিন গাৰ্গে ভুলতে ক'লে নেকি শ্লিপ অফ টাং নেকি এইখিনি কথা ভুলক্ৰমে ওলাল 420 বুলি কোৱা কথাষাৰ বা ফটোৱা বুলি কোৱা কথাষাৰ দুলু আহমেদে কি প্ৰতিক্ৰিয়া দিছে শুনাবলৈ লৈছোঁ তেখেতে হঠাৎ কালি কোনো কথা নাই বৰ্তমান ভুলক্ৰমে নহয় ভুলক্ৰমে মানুহ এঠাইত ক'ব এতিয়া কটন কলেজৰ কাৰ্যসূচীত কৈছে এখন থিয়েটাৰত যাই কৈছে অসম জাতীয় পৰিষদ ফটোৱা দল গতিকে ধৰি লওক এটা এটা উদ্ভাণ্ডালীৰ এটা সীমা থাকে তেখেতে সীমা অতিক্ৰম কৰিছে তেখেতে কালি কৈছে যে মই কা আন্দোলন কৰিলোঁ আৰু কা মোৰ লগত কা আন্দোলন কৰি দল খুলিলে অসম জাতীয় পৰিষদে ফটোৱা দল বুলি ক'লে কা আন্দোলন প্ৰথম কথা শিল্পী সমাজে কৰা নাছিলে কা আন্দোলনৰ আগভাগ লৈছিল ছাত্ৰ সমাজ ছাত্ৰ সন্থাই শিল্পী সমাজে তাত আগভাগ লৈছিলে আৰু তাকো একাংশ সুবিধাবাদী শিল্পীয়ে কেৱল ব্যক্তিগত স্বাৰ্থৰ বাবে
সেই কা আন্দোলনত অংশগ্রহণ করেছিল আর জুবিন গার্গে কা আন্দোলনের কথা কই আমাক ঠাট্টা এখানে করব না লাগে কা আন্দোলনত যেতিয়া পাঁচগৰাকী কই শহীদ হৈছিলে সেই কা আন্দোলনের মৃত্যু হওয়া যুবকর দ্বিতীয় দিনা ঘরত মই নিজে গৈছো আপনি ডিসপুরর সাহেব মিস্টেফার্ট ছয়গাঁওর দীপাঞ্জল দাস বরপেটার আব্দুল হালিম মই নিজে গৈ ব্যক্তিগতভাবে তেখেতসকলক 50,000 টাকা সহায় করেছো আপনার তাত বাতরি হয়েছে গতি সেই জুবিন গার্গে কা আন্দোলনের কথা কোয়া জুবিন গার্গে আজিলৈ এই পরিয়ালের খবর লোক কিন্তু সময় নাপালে আর্থিকভাবে সহায় করা তো দূরের কথা শ্যাম ইস্তাভার মাকর মৃত্যু হল মেডিকেল ইয়াত দিসপুর হসপিটালত এবারও খবর নললে গতি এনে এইবিলা ফটুয়া পাবলিসিটি করা দিন গল দুলুয়া আহমেদে করা একটা বিস্ফোরক মন্তব্য আপনার শুনাবলে চেষ্টা করেন অসম জাতীয় পরিষদর উপসভাপতি দুলুয়া আহমেদে এই বিষয়টুক লো মন্তব্য করেছে কালি লগে লগে তেখেতে ফেসবুক পোস্ট যোগে একটা মন্তব্য করেছে ফেসবুক পোস্টটো হয়তো আপনি দেখেছে মই এবার পড়ি দিব বিচাৰিছো খৰটকীয়াকৈ পড়ি দিব বিচাৰিছো ফেসবুক পোস্টটো দুলুয়া আহমেদে কি বুলি লিখেছে তেওঁ লিখেছে জুবিন গার্গ ডাঙরিয়া আপনার নিচিনা 420 আর সুবিধাবাদী শিল্পী মই দেখার আছিল আপনার টকা থাকিব পারে কিন্তু আপনি মানুষের শারীত নপরে আপনার নিচিনা এগারী আগশারীর সাংস্কৃতিক রাজনৈতিক দালাল সুরার নিচাত মাতাল হয়ে আমার দলের বিরুদ্ধে মন্তব্য দিয়ার কোনো অধিকার নাই কা আন্দোলনত আপনার দুমুখিয়া স্থিতি রাইজে দেখিছে আমার দলের বিরুদ্ধে এই বাক্য কব আপনার মুখ্যমন্ত্রী কিমান টাকা দিলে রাইজর আগত জানাব নেকি আপনার নিচিনা দালাল শিল্পীয়ে এনেও দুটা টকার বিনিময়ে যে পক পকাই থাকে সেই কথা আমিও বুঝি পাও দুলু আহমেদে দিয়া এই পোস্টটোর পিছত ফেসবুক পোস্টটোর পিছত সর্বত্র এটা চর্চিত হয়েছে দুলু আহমেদে তারপর বাইটসও দিয়েছে বিভিন্ন প্রান্ত আমি এক্সক্লুসিভলি যে বাইটস আমার বলেন ভট্টাচার্য সংগ্রহ করেছে আমি সেটা আপনার শুনাবলে চেষ্টা করেছো যে নিউজ এইটিনের সম্মুখত কি কৈছে দুলু আহমেদে খং করেছে দুলু আহমেদে কত সমালোচনা করা দেখবলে পাওয়া গেল ইয়াত আমি কোয়া এটা কথাও নহয় ইয়াত কেবল প্রতিক্রিয়া চলি থাকার দৃশ্যসমূহ আপনার দেখাবলে চেষ্টা করে গেছো স্ক্রিনশটসমূহ আপনার দেখাবলে চেষ্টা করে যাব সোশ্যাল মিডিয়াতে এটা ট্রেন্ডিংত কি আছে আপনার জানাম দুলু আহমেদে এই পোস্টটো করার পাছত আজি নিউজ এইটিনক দিয়া আসতীয় সাক্ষাৎকারত তেখেতে এটা কথা কৈছে যে জুবিন গার্গে এইখিনি কথা কবর কারণে সরকারের আদেশ মানিছে আর বর্তমান যে পূজার পিছত বিহু কোটান্ত বিহু দেখাই দিব টোল গেটে সেই প্রসঙ্গটো নমাবর কারণে কৈছে এই যে চাকরির কোলা বেহা চলি আছে কোলা এখন বজার চলিছে যত বিজেপির বহু নেতা পালি নেতা সোমাই আছে এতিয়ালৈকে পুঁথি খোলা নাই খলিহনাহে ধরা গৈছে রৌ বরালি আর জালত পড়ার সম্ভাবনা আছে এইখন তল পেলাবলে চেষ্টা করা হয়েছে মূল্যবৃদ্ধির যে আকাশলঙ্কী দাম হয়েছে ঔষধকে ধরে সিলিন্ডারের পর আরম্ভ করে বিলাসীর সেই দর আপনার হয়তো মনত আছে তেনে এক মূল্যবৃদ্ধির প্রসঙ্গ তল পেলাবলে করা হয়েছে আমি কোয়া নাই দুলু আহমেদে কৈছে শুনাম সেই ভাষ্যটো চাকরির বজার মহিলার আত্মহত্যা এই ইস্যুবিলাক তল পেলাবর কারণে মাঝে মাঝে মুখ্যমন্ত্রী বা অভিজীবী সরকারখানে জুবিন গার্গ হিসেবে ব্যক্তি ব্যবহার করে এটা আজিরপরা আর বস্তুবিল নতুন নতুন কিছু কথা আছে কথা প্রসঙ্গত দুলু আহমেদে পুরনি কথা এটাও কেছে যে এবার মন্ত্রী জয়ন্ত মল্ল বড়ুয়াক গরু বলে সম্বোধন করেছিল জুবিন গার্গে জুবিন গার্গে জয়ন্ত মল্লক মাজতে কৈছিলে গরু বলে হয়নে আর অভিযোগ জে জে এমর নামত জুবিন গার্গর মানুষে ঠিকা লৈছে জল জীবন মিশনের নামত জুবিন গার্গে ঠিকা লওয়ারও একটা অভিযোগ জুবিন গার্গর লোকে ঠিকা লওয়ারও একটা অভিযোগের কথা দুলু আহমেদে কৈছে জুবিন গার্গে জয়ন্ত মল্লক মাজতে কৈছিলে গরু বলে হয়নে পরবর্তী পর্যায়ত মই নাম প্রকাশ করিম জুবিন গার্গর সুঁয়ে বাও থকা এগারী ব্যক্তি যাকী সাংস্কৃতিক জগতর জড়িত যাকী তেজপুরের বিলংস করে বিস্কুটি টকার গেজেমো ঠিকা লৈছে এইবোরতো এটা আহিব কথা সুবিধাবাদী বলে কলে নহব তথ্যর ভিত্তিত কম জে জে এমর কোনগী জুবিন গার্গর লগত থাকা শিল্পীয় বিস্কুটি টকার ঠিকা লৈছে এইবিলাক নাম আহিব লাহে লাহে কারণ সুবিধাবাদী অসম জাতীয় পরিষদ নে জুবিন গার্গ নিজে সেটু রাইজ অসম রাইজে গম পাব লাগিব ইতিমধ্যে গম পাইছে আপনাদের কমেন্ট সেকশন সব যেহেতু জল জীবনের কথাখিনি কই থকা হয়েছে আমি আপনার ফেসবুকের কেটামান স্ক্রিনশট দেখাবলে চেষ্টা করছো বিভিন্নজনে পোস্ট করেছে এটা পোস্ট জনজীবনের পানি খাই খাই দাদার এই অবস্থা পোস্টটো এগারী সোশ্যাল মিডিয়া ইউজারে করেছে পোস্টটো এগারী সোশ্যাল মিডিয়া ইউজারে করেছে আমি দেখাইছো আপনার কেবাটাও পোস্টর ভিতর আর একটা পোস্ট অসম জাতীয় পরিষদ যদি ফটুয়া দল আপনি হল সুরাকণ্ঠ তারপরে আমি দেখাম যে বহু গুণমুগ্ধ হয়ে ইতিমধ্যে দুঃখ প্রকাশ করে কৈছে আপনার ব্যবহারে আপনার পরিচয় কবলিয়া বহুত আছে কিন্তু এইখন প্লেটফর্মত একো নক শেষত আপনার এজন গুণমুগ্ধ হিসাবে সদায় আপনি ভালে থাকাটা বিচার বহুতে বিচারি যে জুবিন গার্গে যাতে তেনে মন্তব্য নকরে রাজনৈতিক পৃষ্ঠপোষকতা থাকার কথা যাতে জুবিন গার্গে নকয় সমান্তরালক
বিশিষ্ট উদ্যোগপতি তথা সমাজসেৱক শ্যামকানু মহন্তই এটা পোষ্ট কৰিছে, ফেসবুকত পোষ্ট কৰিছে। সেই পোষ্টটোৰ আপোনাক কিয়দাংশ আমি দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। সেই পোষ্টটোত তেখেতে লিখিছে, জুবিন গাৰ্গৰ ৰাজনৈতিক মন্তব্যই সদায় বিতৰ্কৰ সৃষ্টি কৰে। ৰাজনৈতিকভাৱে জুবিন সিমান পৰিপক্ক নহয় আৰু আগতেও তেওঁৰ মন্তব্যই বিতৰ্কৰ সৃষ্টি কৰিছে। জুবিনে ডিপ্ল'মেচি নুবুজে, নভবাকৈ কিছু কথা কয়, কেতিয়াবা বহুতে আঘাত পায়, এইখিনি কথা মানি লৈছে। যদিও তেখেতে তলৰ ফালে কথাখিনি দেখিছে যে জুবিন গাৰ্গৰ সদায় আমি অনুৰাগী, জুবিন গাৰ্গৰ গীত আমি ভাল পাওঁ, জুবিন গাৰ্গ এগৰাকী শিল্পী হিচাপে এশজনৰ ভিতৰত এগৰাকী, এটা শতিকাত এগৰাকী জুবিন গাৰ্গ জন্ম পাব পাৰে। কিন্তু জুবিন গাৰ্গে ৰাজনীতিৰ কথা ক'লে বিতৰ্ক হয়, জুবিন গাৰ্গে বহু কথা ভাবি চিন্তি কথাখিনি নকয়। পোষ্টটো আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিটো অকণমান দীঘলীয়া পোষ্ট, শ্যামকানু মহন্তই লিখিছে। গতিকে যিসকলে জুবিন গাৰ্গক ভাল পায় এগৰাকী শিল্পী হিচাপে, কাৰণ আপোনাৰো হয়তো মনত নিশ্চয় পৰিব, আপুনিও হয়তো এতিয়াও প্লে'লিষ্টখনত গান শুনি থাকিলে এটা সময়ত গৈ জুবিন গাৰ্গৰ আহে বা নাহে, ৰ'দ আজি কেনি পাওঁ, আপোনাৰ মন দোলেৰ পৰা আৰম্ভ কৰি মন যায় প্ৰতিটো গীত নুশুনিলে আমাৰ দিনবোৰ নাযায়, সময়বোৰ নাযায়। সেইজন জুবিন গাৰ্গক প্ৰত্যেকে ভাল পায়, সেইজন জুবিন গাৰ্গক হিয়া ওজাৰি প্ৰত্যেকে ভাল পায়, সেইকাৰণেতো জুবিন গাৰ্গ হাৰ্টথ্ৰব আমাৰ। কিন্তু জুবিন গাৰ্গে ৰাজনৈতিক প্ৰেক্ষাপটৰ কথা ক'লেই কেনা লাগে, ৰাজনৈতিক প্ৰেক্ষাপটত মাত মাতিলেই কেনা লাগে, ৰাজনৈতিক যিকোনো কথা ক'লেই। জুবিন গাৰ্গে মাজতে কৈছিল নিজে এটা দল খুলিব বুলি, জুবিন গাৰ্গে কোনোবা মন্ত্ৰীক গুৰু বুলি কোৱাৰ কথাবোৰ, জুবিন গাৰ্গে কা আন্দোলনত কাৰোবাক মাতি পঠিয়ালে, ইভেন আনকি সোমবাৰে তেখেতে যিটো মন্তব্য কৰিছে সেই মন্তব্যটোতো তেখেতে কৈছে মোৰ লগত একেলগে কা আন্দোলন কৰে তাৰপাছত দল খোলে। এই ধৰণৰ কিছু মন্তব্য নভবা নিচিন্তাকৈ জুবিন গাৰ্গে দিয়ে বুলি ক'লেও ভুল হ'ব, কাৰণ জুবিন গাৰ্গৰ দৰে এগৰাকী সুদক্ষ আৰু জুবিন গাৰ্গৰ দৰে এগৰাকী জনা মানুহ বিভিন্ন ক্ষেত্ৰত, আপুনি যদি উচ্চাৰণৰ ক্ষেত্ৰতে জুবিন গাৰ্গক চাই, জুবিন গাৰ্গৰ দৰে গীতৰ মাজতে তেখেতৰ অসমীয়া যি উচ্চাৰণ কোনেও ফেৰ মাৰিব নোৱাৰে, তেনেকুৱা এটা এগৰাকী জুবিন গাৰ্গ যিগৰাকীৰ গীতে কথা কয়, যিগৰাকীৰ প্ৰতিভাই কথা কয়, যিগৰাকীৰ কণ্ঠয় সকলোকে উন্মুক্ত কৰি ৰাখে, আমাক গুণমুগ্ধ হৈ পৰোঁ আমি প্ৰতিটো মুহূৰ্তত, সেইগৰাকী জুবিন গাৰ্গে কথাবোৰ নভবা নিচিনাকৈ বুলি ক'লেও আমাৰ কেতিয়াবা কেতিয়াবা অকণমান ভুল হয় বুজোতে, আমিও অকণমান ক'ৰবাত ভাবিবলৈ বাধ্য হৈ যাওঁ যে সঁচাই জুবিন গাৰ্গে নভবাকৈ কৈ দিলে। সেইখিনি কথাক লৈও আচলতে এতিয়া সৰ্বত্ৰ চৰ্চিত হৈছে, জুবিন গাৰ্গক ভাল পোৱা মানুহ বহু আছে, প্ৰত্যেকে শেষত লিখিছে জুবিনদা আমাৰ আমাক বেয়া নাপাব কিন্তু আপুনি এনেকুৱা কথা নক'ব, অৰ্থাৎ ক'ৰবাত ক'ৰবাত ট্ৰেণ্ডিঙত এতিয়া জুবিন গাৰ্গৰ বিৰোধিতা কৰিব ধৰা বা এই কথাখিনি বিৰোধিতা কৰিব ধৰা, ব্যক্তিজনক নহয়, ব্যক্তিজনৰ সেই গীতখিনিক নহয়, সেই তেওঁৰ অসমীয়া সমাজ জীৱনৰ প্ৰতি থকা তেখেতৰ ত্যাগ অৱদানক নহয়, কিন্তু তেওঁ কৰা কিছুমান মন্তব্য বহুতকে আঘাত হানিছে, সকলোৱে প্ৰাৰ্থনা কৰিছে। ছ'চিয়েল মিডিয়াত ট্ৰেণ্ডিঙত থকা কেইটামান আপোনাক স্ক্ৰীণশ্বট ইতিমধ্যে দেখুৱাইছোঁ, আৰু আপুনি যদি স্ক্ৰল কৰি গৈ থাকে ছ'চিয়েল মিডিয়াত তেনেহ'লে এই বিষয়টোক লৈ তেনেকুৱাই আপুনি দেখিব। হয়তো এই ক্ষেত্ৰত জুবিন গাৰ্গে কি কৰিব লাগে বা পৰৱৰ্তী সময়ত তেখেতে কি কৰিব, ৰাজনৈতিক প্ৰেক্ষাপটৰ পৰা সদায় আঁকৰি থাকিব নে ৰাজনৈতিক প্ৰেক্ষাপততেই চলি থাকিব, এনেধৰণেই কথাবোৰ কৈ থাকিব, সেয়া জুবিন গাৰ্গে নিজে জানিব, তেখেত এই ক্ষেত্ৰত যথেষ্ট পৰিপক্ক, তেখেতে জানে। কিন্তু ইয়াত নিশ্চয় যিবোৰ খবৰ আছে শ্যামকানু মহন্তৰ লিখা কথাখিনি বা আৰু ছ'চিয়েল মিডিয়াত কেইবাটাও পোষ্টত লিখা হৈছে যে মিডিয়াই তেখেতক এনেধৰণে সমালোচনা কৰে, মিডিয়াই এইবোৰ কথা বেছিকৈ লৈ যায়, জুবিন গাৰ্গৰ ভাল কথাখিনি প্ৰচাৰ কৰিব লাগে। কিন্তু মিডিয়াই যেতিয়া তেওঁৰ সন্মুখত প্ৰচাৰ কৰে হয়তো তেওঁ একো নক'ব পাৰে, নতুবা যদি কয় তেতিয়াহ'লে তেনেকুৱাবোৰ নক'লেও হয়, কাৰণ তেওঁক কোনো ধৰণৰ দলটোক লৈ যিখিনি কথা আৰম্ভতে তেখেতে কৰিছে কোনেও প্ৰশ্ন কৰা নাছিল যে এজিপি এটা কেনেকুৱা দল বুলি প্ৰশ্ন কোনো কৰা নাছিল, তেখেতে নিজে কৈছে এই নতুনকৈ খোলা দলটো ফটোৱা বুলি। গতিকে এনেধৰণৰ বিষয়বোৰক লৈ চিন্তা চৰ্চা আমি প্ৰত্যেকেই দেখি আছোঁ, গতিকে সেই খবৰখিনি আপোনালোকৰ ওচৰলৈ লৈ অহাটো আমাৰ কৰ্তব্য, আপোনালোকেও দেখুৱাই আছে, আপোনালোকেও ছ'চিয়েল মিডিয়াত সেইখিনি কথা সজাগ হৈ দেখুৱাইছে, আৰু সেই কৰ্তব্য আমি পালন কৰি গৈ থাকিম। জুবিন গাৰ্গক আজি যেতিয়া সোধা হৈছিল তেখেতেও এটা কথা কৈছে যে ভুল কৰিলে ভুলেই, ফটো আমি কৰিলে ফটোৱা বুলি কমেই, অৰ্থাৎ তেওঁ সেই কথা ভুলক্ৰমে কোৱা নাই, তেওঁ সেই কথা জানি বুজিয়ে কৈছে, আৰু সেই কথা আজিও তেখেতে পুনৰবাৰ ক'লে যে ফটো আমি কৰিলে ফটোৱা দলক ফটোৱা বুলিয়েই কম। ইয়া হৈছে আপোনাক শেহতীয়াকৈ জনাবলৈ চেষ্টা কৰিলোঁ আটাইখিনি এতিয়ালৈকে যিমানখিনি ট্ৰেণ্ডিঙত আছে, ছ'চিয়েল মিডিয়াত যিখিনি কথা কোৱা হৈছে, যেনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰা হৈছে, জুবিন গাৰ্গৰ ফালে পাল্লা ভাৰী হৈছে নে তেওঁ কোৱা কথাখিনিৰ পাল্লা ভাৰী হৈছে, ইয়াত অজাপ বুলি কোৱা হোৱা নাই বা ইয়াত লুৰিণজ্যোতি গগৈ বুলি কোৱা হোৱা নাই বা দুলু আহমেদ বুলি কথাখিনি নহয়, জুবিন গাৰ্গক ভাল পায় জুবিন গাৰ্গৰে অনুৰাগীসকলে, এফালে জুবিন গাৰ্গক সমালোচনা কৰিছে আনফালে জুবিন গাৰ্গক এনে নকৰিবৰ বাবে সকলোৱে আহ্বান জনাইছে, আৰু সেই আহ্বান জুবিন গাৰ্গেও হয়তো পৰৱৰ্তী সময়ত বুজিব বা কেনেধৰণে তেখেতে সেই তাক পদক্ষেপ লয় সেয়া নিশ্চয় লক্ষণীয় হ'ব। আৰু প্ৰত্যেকে এটাই কথা লিখিছে, ৰাজনৈতিক প্ৰেক্ষাপটৰ নহয় আপুনি দাদা, আপুনি আমাৰ এগৰাকী মহান শিল্পী, আমাৰ সকলোৰে অনুকৰণৰ এগৰাকী শিল্পী,
গতিকে আপুনি আপোনাৰ বাউণ্ডেৰীত থাকক, তাতে থাকি আপুনি যিকোনো কথা ক'লে সকলোৱে শিৰণত কৰি শুনিব, কিন্তু আপোনাৰ যিটো বাউণ্ডেৰী নহয় সেই বাউণ্ডেৰীত গৈ আপুনি সেইবোৰ কথা নক'ব। আৰু যদি ক'লে শুদ্ধ হ'লহেঁতেন তেতিয়াহ'লে বেলেগ কথা, কেতিয়াবা কেতিয়াবা অশুদ্ধ হয় বুলিও তেওঁলোকৰ অনুৰাগীসকলে দুখ মনেৰে লিখিছে। জুবিন গাৰ্গে এগৰাকী অভিনেত্ৰীক মঞ্চতে যৌনগন্ধী মন্তব্য কৰিছিল, আপোনাৰ নিশ্চয় মনত আছে। জুবিন গাৰ্গে বামুণক মাৰিব লাগে বুলি কৈছিল, এজন নাবালকক ৰাজপথত মাৰি বিতৰ্কৰ সূত্ৰপাত কৰিছিল জুবিন গাৰ্গে। ৰাষ্ট্ৰীয় পতাকাকো অপমান কৰাৰ অভিযোগ আছিল জুবিন গাৰ্গৰ বিৰুদ্ধে। মঞ্চত বিদ্যুতৰ খুঁটাত উঠি বিতৰ্কৰ সৃষ্টি কৰিছিল। মাননি বিতৰ্কত শিৱসাগৰত গীত নাগাওঁ বুলি তাৰ পৰা নামি আহিছিল। এনে কিছুমান বিতৰ্কৰ কথা অৱশ্যে ক'ব পৰা যায়। জুবিন গাৰ্গে কৰি অহা বিতৰ্কৰ কথা এইখিনি সময়ত মনত পৰে, এইকেইটা বিষয়ৰ সৈতে ৰজিতা খায়। আৰু এইসমূহ কথাক লৈ ডিব্ৰুগড়ত APCCৰ সভাপতি ভূপেন বৰাই মন্তব্য কৰিছে। ভূপেন বৰাই জুবিন গাৰ্গক লৈ মন্তব্য কৰাৰ ক্ষেত্ৰত তেখেতে কোৱাৰ এটা সাৰাংশ হৈছে যে যিসকলৰ মনোযোগ ভাল, যিসকলৰ স্মৃতিশক্তি ভাল, সেইসকলৰ মনত থাকিব জুবিন গাৰ্গে এটা সময়ত কি বুলি কৈছিল, এটা দলক। আমি শুনাম কি কৰে ভূপেন বৰাই। জুবিন গাৰ্গ ডাঙৰীয়াই এটা সময়ত BJP দলক কিমান কুটু ভাষাৰে সমালোচনা কৰিছিলে, আমাৰ স্মৃতিশক্তি যিসকলৰ অচেতন, স্মৃতিশক্তি আমাৰ যাৰ আছে আমি কোনেও নাই পাহৰা, BJPৰ বিৰুদ্ধে কিমান কুটু বাক্য তেখেতে প্ৰয়োগ কৰিছে, কা আন্দোলনৰ সময়ত তেখেতৰ ভূমিকা আমি পাহৰিব নোৱাৰোঁ। আৰু তাৰপাছত ব্ৰহ্মপুত্ৰ দি বহুত পানী বৈ গ'ল, সেয়াও আমি দেখা পালোঁ। মই এটা গান কবিতা লিখিছিলোঁ, কবিতা লিখি পেলাই মই ৰাজহুৱাকে কৈছিলোঁ যে এই কবিতাটো জুবিন গাৰ্গ ডাঙৰীয়াই যদি গানলৈ ৰূপান্তৰিত কৰে মই ভাল পাম। আৰু তেখেতেও ৰাজহুৱাকে প্ৰত্যুত্তৰ দিছিলে যে মই পলিটিক্সত নোসোমাম আৰু পলিটিচিয়ানৰ বিষয়ে মাত নেমাতো। এতিয়া তেখেতে আকৌ মাত মাতিছে, কিন্তু লুইন গগৈ ডাঙৰীয়াৰ ক্ষেত্ৰত মই এটা কথাই ক'ম যে তেখেতে এটা স্থিতিত আছে, তেখেতে স্থিতি বদলোৱা নাই। আৰু স্থিতি নবদলোৱাটো যদি লুইন গগৈ ডাঙৰীয়া অপৰাধ বুলি কোনোবাই ক'ব খোজে, মই লুইন গগৈ ডাঙৰীয়াক ক'ম যে স্থিতি নবদলোৱা অপৰাধ আপুনি কৰি থাকক। আজিলৈ এই বিষয়টোক লৈ ইমান, পৰৱৰ্তী সময়ত আৰু আপডেটছৰ সৈতে আমি আপোনাক এই বিশেষ সম্প্ৰচাৰত জনাই থাকিবলৈ চেষ্টা কৰিম।